সংগ্ৰাম জীৱনৰ আন এটা নাম। দৰিদ্ৰতা শিক্ষাৰ হেঙাৰ হ'ব নোৱাৰে, সেই কথা পুনৰ দেখুৱালে খৈৰাবাৰীৰ ৰাজু দাসে। অতি দৰিদ্ৰ পৰিয়ালৰ বিদ্যুৎ দাসৰ পুত্ৰ ৰাজুৱে 85.4% লাভ কৰি খৈৰাবাৰী ব্ৰিলিয়েণ্ট জুনিয়ৰ কলেজলৈ গৌৰৱ কঢ়িয়াই আনে। এখন সাধাৰণ শাক পাচলিৰ দোকানেৰে ৰাজুৰ পিতৃ বিদ্যুতে পৰিয়ালটো পৰিচালনা কৰিছিল। ৰাজুৰ পঢ়া শুনাৰ সকলো খৰচ বহন কৰিছিল খৈৰাবাৰী ব্ৰিলিয়েণ্ট জুনিয়ৰ কলেজ কৰ্তৃপক্ষই। আপুনি কৃতি ছাত্ৰৰ ৰাজুৰ ঘৰখন দেখিলেই গম পাব কিমান দৰিদ্ৰ। ৰাজুৰ ভৱিষ্যতে শিক্ষকতা অথবা প্ৰশাসনিক বিষয়া হোৱাৰ হেঁপাহ। ৰাজুৱে ইংৰাজীত 72, অসমীয়াত 84, অৰ্থনীতিত 88, ৰাজনীতিত 94, ভূগোলত 89 আৰু শিক্ষা বিষয়ত 75 লাভ কৰিছে। আমিও ৰাজুৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। চাওঁ আহক বাপী চৰকাৰৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট এনি লাইভ টুডে। মা দেউতা বহুত কষ্ট কৰিছে, দেউতাৰ বেমাৰ কাম কৰিছে, মায়েও বহুত কষ্ট কৰি পঢ়াইছে। দৈনিক কেইঘণ্টাকৈ পঢ়া হৈছে? কেইঘণ্টা পঢ়া শুনা কৰিছিলোঁ দৈনিক। মই ৰাতিপুৱা 6টাৰ পৰা 9টা দহটা এনেকুৱা বন্ধৰ সময়ত আৰু সেনেকৈ 8টালৈকে পঢ়িছিলোঁ। কলেজত যাব লগা হৈছিল। 6-7 ঘণ্টা মানে ৰেগুলাৰ পঢ়িছা? পঢ়িছিলোঁ। আচ্ছা, তোমাৰ এই সাফল্যৰ মূৰত মানে পিছফালে কাৰ হাত চবতকৈ বেছি আছে বুলি ভাবা? কোন কলেজত তুমি কোন কলেজত পঢ়া শুনা কৰিছিলোঁ তোমালোকে? ব্ৰিলিয়েণ্ট জুনিয়ৰ কলেজ কৰা ভাই। ঠিক আছে, মা দেউতাৰতো 100% হাত আছে তোমাৰ? সম্পূৰ্ণ দায়িত্ব বহন কৰিছিলোঁ 2017 যেতিয়া তেওঁ পাছ কৰিছিলে HSLC। তেতিয়া আমি তেওঁ আমাৰ কলেজৰ লগত যোগাযোগ কৰিছিলোঁ আৰু সেইমতে আমি তেওঁ 2 বছৰৰ সম্পূৰ্ণ খৰচ বহন কৰি এটা ভাল ৰিজাল্ট দিবলৈ আমাৰ কলেজৰ ফালৰ পৰা ব্ৰিলিয়েণ্ট জুনিয়ৰ কলেজ কৰ্তৃপক্ষৰ সক্ষম হ'ব বুলি আমি ভাবিছোঁ। পৰাখিনি আমি হেল্প কৰিছোঁ আৰু ভৱিষ্যত অনাগত দিনত তেওঁ যিমানখিনি আগুৱাই যায় তাৰ কাৰণে আমি ব্ৰিলিয়েণ্ট জুনিয়ৰ কলেজ খৈৰাবাৰী সদায় তেওঁৰ লগত আছোঁ আৰু যি সহায় বিচাৰে আমি সেইখিনি দিবলৈ আমি সদায় আগবাঢ়ি আহিম। ৰাজু দাসৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিছোঁ কলেজ কৰ্তৃপক্ষৰ ফালৰ পৰা। ছাৰ বাইদেউসকলেও যথেষ্ট চেষ্টা কৰিছিলে বা আমাৰ সকলো ব্ৰিলিয়েণ্ট জুনিয়ৰ কলেজ খৈৰাবাৰী সকলো ছাৰ বাইদেউ তেওঁৰ ঘৰত আহি আছিলে বা ঘৰত আহিও তেওঁক যথেষ্টখিনি আমি প্ৰেৰণা দিছিলোঁ ক্লাছ আৰু লগতে তেওঁ যিমানখিনি মানে পঢ়া আছিলে বা ঘৰত আহিও আমি সেইখিনি তেওঁক পঢ়াই দিছিলোঁ। আমি দেখা পাইছোঁ যে আমি ৰাজুই পঢ়া শুনাৰ মানে নিৰ্দিষ্টকৈ টেবুল চেয়াৰ নাই, এই ক্ষেত্ৰত ক'ত পঢ়িছিল কেনেধৰণে? ঘৰখনৰ অৱস্থা একেবাৰে বেয়া, আৰ্থিকভাৱে খুব দুৰ্বল, কিন্তু তেওঁ পঢ়াটো এৰি দিয়া নাই। আৰ্থিকভাৱে দুৰ্বল হ'লেও মানুহে যে চেষ্টা কৰিলে মানে উন্নতিৰ দিশত যাব পাৰে সেইটো প্ৰমাণ মোৰ ওচৰ চুবুৰীয়া ৰাজু দাসে দেখুৱাই দিছে। তেওঁৰ মানে বেয়া লাগে যিটো ৰুমত থাকে, যিটো ৰুমত পঢ়ে, মানে মানে বেয়া লাগে। মই ৰাজু দাসৰ ভৱিষ্যত শুভকামনা কৰিছোঁ। তেওঁ আমাৰ এই এলেকাত আজি যিটো সুনাম আনিলে ভৱিষ্যতেও